নমস্কাৰসকল, স্বাগতম জনাইছো জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ ডিমা হাছাওৰ পৰা গ্ৰেড ফ'ৰ পষ্টৰ কাৰণে। পষ্টসমূহ হৈছে অফিচ পিয়ন পষ্ট হোটেল আছে তিনিটা, কোৰ্ট পিয়ন পষ্ট হোটেল আছে এটা, পিয়ন এটেচ পষ্ট হোটেল আছে এটা। পে স্কেল আপোনালোকৰ পৰা 12,000-37,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 3900 টকা। বয়স বিচাৰিছে 18-38 ভিতৰত, 18-38 আছে এইজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। এছ চি এছ টি কাৰণে হৈছে 5 বছৰ, অ' বি চি এম বি চি কাৰণে হৈছে 3 বছৰ এইজ ৰিলেক্সেশ্যন। কোৱালিফিকেশ্যন মিনিমাম বিচাৰিছে 8 পাছ আৰু মেক্সিমাম বিচাৰিছে 12 পাছ। ছিলেকশ্যন প্ৰচিজাৰৰ ফালে যদি আমি চাওঁ, হ'ব আপোনালোকৰ ভাইভা বা অৰেল ইণ্টাৰভিউ থাকিব 60 মাৰ্কৰ। হাউ টু এপ্লাই কেণ্ডিডেট, আপোনালোকে এপ্লাই কৰিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল কৰি, লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ পঠিয়াব লাগিব। ওপৰৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত মন দিব, আপোনালোকে বাই পোষ্ট বা নিজে গৈ ছাবমিট কৰিব পাৰিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন। দিব লাগিব 3 কপিকৈ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো আৰু ইয়াৰ এপ্লাই কৰা লাষ্ট ডেট হৈছে 1 ছেপ্টেম্বৰ। এলিজিবল কেণ্ডিডেটৰ লিষ্ট, ইণ্টাৰভিউ ডেট, এই সকলোবোৰ ইনফৰ্মেশ্যন আপোনালোকে পাব ডিমা হাছাও জুডিচিয়াৰীৰ অফিচিয়েল ৱেবছাইটত। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড এক্সাম হটস্পট .in-ত, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা আমাৰ এক্সাম হটস্পট .in-ৰ ৱেবছাইটত যাব পাৰিব। তেওঁলোকলৈ এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট job.info.com, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইটতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টো সৰ্বে ধন্যবাদ। জয় আই অসম।